নমস্কাৰ শিক্ষাৰ্থীসকল, মই ডক্টৰ অৰ্চনা অধিকাৰীয়ে আজি আপোনালোকৰ ওচৰলৈ পুনৰবাৰ আহিছোঁ এটা নতুন টপিকেৰে সৈতে। আজি আমি আলোচনা কৰিম ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ 4 নম্বৰ পেপাৰৰ 2nd মডিউলৰ বিষয়ে। এই মডিউলটোৰ নাম হৈছে আণ্ডাৰষ্টেণ্ডিং ডাইভাৰ্চিটি এণ্ড ইনক্লুচিভ এডুকেশ্যন, অৰ্থাৎ বিভিন্নতাৰ বুজন আৰু অন্তৰ্ভুক্তিকৰণ শিক্ষা। এই ডিছকাশ্যনৰ মূল বিষয়বস্তু হৈছে কনচেপ্ট অফ ডাইভাৰ্চিটি, অৰ্থাৎ ভিন্নতা বা বৈচিত্ৰতাৰ ধাৰণা, কনচেপ্ট কেৰেক্টাৰিষ্টিকছ অফ ডাইভাৰ্চিটি, বৈচিত্ৰতাৰ বৈশিষ্ট্যসমূহ, আণ্ডাৰষ্টেণ্ডিং দ্য ইছ্যু অফ ডাইভাৰ্চিটি, বৈচিত্ৰতাৰ লগত জড়িত সমস্যাসমূহৰ বুজন, আৰু strategies for handling diversity, বৈচিত্ৰতা নিয়ন্ত্ৰণ কৰাৰ কিছুমান কৌশল। প্ৰথমে আমি আলোচনা কৰিব লাগিব বৈচিত্ৰতা মানে কি। আমি আমাৰ দৈনন্দিন জীৱনৰ কথোপকথনত এই শব্দটো প্ৰায় ব্যৱহাৰ কৰোঁ, বৈচিত্ৰতা বা ভিন্নতা। আমি জানো যে আমি এখন সমাজত বাস কৰোঁ বা এখন চহৰত বাস কৰোঁ বা এখন ৰাজ্যত বাস কৰোঁ। এখন চহৰতেই বাস কৰোঁ বা ৰাজ্যতেই বাস কৰোঁ, কিন্তু আমি কিছুমান সামাজিক বান্ধোনৰ মাজেৰে একত্ৰিত হৈ বাস কৰোঁ। কিন্তু আমি দেখিবলৈ পাওঁ যে আমাৰ সমাজতে, আমাৰ ওচৰ চুবুৰীয়া মানুহৰ মাজতে আমাৰ কিছুমান বৈচিত্ৰতা আছে। আমাৰ যি ভাৱ চিন্তা, আমাৰ যি শাৰীৰিক অৱয়ব, আমাৰ যি দক্ষতা বা অসক্ষমতা, এই সকলো দিশৰ ক্ষেত্ৰত আমাৰ মাজতে কিছুমান বৈচিত্ৰতা আছে। আমি দেখিবলৈ পাওঁ যে এখন দেশ বুলি নকওঁ মই, একেবাৰে সৰু উদাহৰণ, আমাৰ এটি সৰু পৰিয়ালতে যিসমূহ যি 4 বা 5জন সদস্য থাকে, এই সদস্যসমূহৰ মাজতে কিছুমান বৈচিত্ৰতা থাকে। গতিকে হাতৰ 5টা আঙুলি যিদৰে সমান নহয়, এখন দেশৰ নাগৰিকসকলো সমান নহয়। নাগৰিকসকলৰ মাজত বিভিন্ন ধৰণৰ বৈচিত্ৰতা বা বিভিন্নতা থাকিব পাৰে। সাধাৰণতে কোৱা হয় যে এই বৈচিত্ৰতাৰ যি ইংৰাজীৰ প্ৰতিশব্দ ডাইভাৰ্চিটি, এই শব্দটো এটা ডাইভাৰ্চ নামৰ শব্দৰ পৰা আহিছে, আৰু যাৰ অৰ্থ হৈছে ডিফাৰেণ্ট অৰ ডিচিমিলাৰ, অৰ্থাৎ পাৰ্থক্য বা অসমিলমিলতা। গতিকে অৰিজিনেলি ডাইভাৰ্চিটি ৰেফাৰ টু দোজ হু আৰ ডিফাৰেণ্ট ফ্ৰম আদাৰ্ছ ইন ৰেচপেক্ট টু এথনিক বেকগ্ৰাউণ্ড, নেশ্যনেলিটিজ, চেক্সুৱেল অৰিয়েণ্টেশ্যন, কালাৰ অৰ ক্ৰিড। গতিকে সহজ ভাষাত ক'বলৈ হ'লে বৈচিত্ৰতা হৈছে মানুহৰ মাজত থকা বৈশিষ্ট্যসমূহৰ বিভিন্নতা। এই বিভিন্নতা বিভিন্ন ক্ষেত্ৰত হ'ব পাৰে। ই হ'ব পাৰে তেওঁলোকৰ কালাৰ, বৰ্ণ, ধৰ্ম, ভাষা তথা লিংগ, অৰ্থাৎ লিংগ, বৰ্ণ, ধৰ্ম নিৰ্বিশেষে বা সক্ষমতা অক্ষমতা নিৰ্বিশেষে মানুহৰ মাজত থকা যি পাৰ্থক্যতা বা অসমিলমিলতা, সেয়াই হৈছে ডাইভাৰ্চিটি বা বৈচিত্ৰতা। চাম পিপল ডিফাইন ডাইভাৰ্চিটি এজ 4 এমপ্লয়মেণ্ট ইকুইটি গ্ৰুপ। কিছুমান ব্যক্তিয়ে এই বৈচিত্ৰতাক 4টা নিয়োগ সম দলৰ বিভাগ কৰিছে। সেই দলসমূহ হৈছে ভিজিবল মাইনৰিটিজ, অৰ্থাৎ দৃশ্য লঘু, অৰ্থাৎ সংখ্যাগ্ৰস্থ যিসমূহ মাইনৰিটিজ আছে তেওঁলোকক কোৱা হৈছে, দেন উমেন ইন নন ট্ৰেডিশ্যনেল অৰ মেনেজমেণ্ট ৰোল, যিসকল মহিলা অপৰম্পৰাগত বা মেনেজমেণ্ট, অৰ্থাৎ তেওঁলোক কিছুমান মেনেজমেণ্টৰ কামত তেওঁলোক জড়িত সেইসকল, আৰু পাৰ্চন উইথ ডিছএবিলিটিজ, অৰ্থাৎ বিশেষভাৱে সক্ষম লোকসকল, আৰু এপ অৰিজিনেল, অৰ্থাৎ আদিভাষী লোকসকল। মূলত ক'বলৈ হ'লে মানুহৰ মাজত থকা বিভিন্ন তথা বিভিন্ন প্ৰকাৰৰ বৈচিত্ৰতাকে বা
অসমিলমিলতাই হৈছে ডাইভাৰ্চিটি। ডাইভাৰ্চিটিৰ কিছুমান কেৰেক্টাৰিষ্টিক্সে বৈশিষ্ট্যই আমাৰ এই ডাইভাৰ্চিটি সম্পৰ্কে থকা যি ধাৰণা, সেই ধাৰণা অধিক স্পষ্ট কৰি তুলিব। সেয়া হৈছে, ডাইভাৰ্চিটি ইজ ফ'কাছ অন দ্য ডিফাৰেঞ্চেছ অফ পিপল ইন ৰেচপেক্ট টু ভেৰিয়াছ ডাইমেনশ্যন, অৰ্থাৎ ব্যক্তিৰ বিভিন্ন ক্ষেত্ৰত থকা বিষয়সমূহৰ ক্ষেত্ৰত যি পাৰ্থক্যতা থাকে, সেইসমূহৰ ক্ষেত্ৰত ডাইভাৰ্চিটিয়ে অৰ্থাৎ বিভিন্নতাই জোৰ দিয়ে। দেন ডাইভাৰ্চিটি ৰিপ্ৰেজেণ্ট এ মাল্টিটিউড অৱ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ অৱ পিপল, ই ব্যক্তিৰ মাজত থকা এটা দুটা নহয়, বিভিন্ন ধৰণৰ ব্যক্তি পাৰ্থক্যতা ই ৰিপ্ৰেজেণ্ট কৰে বা প্ৰতিনিধিত্ব কৰে। ইট এনকম্পাছেছ মেনি ডিফাৰেণ্ট হিউমেন কেৰেক্টাৰিষ্টিক্স অৱ পিপল, মূলত ই হৈছে মানুহৰ মাজত থকা বিভিন্ন ধৰণৰ মানৱীয় বা মানৱ সম্পৰ্কীয় কেৰেক্টাৰিষ্টিক্স লক্ষণ। ডাইভাৰ্চিটি ব্ৰিংছ টুগেডাৰ ইণ্ডিভিজুৱেলছ ফ্ৰম ভেৰিয়াছ বেকগ্ৰাউণ্ড। ডাইভাৰ্চিটিয়ে যদিও মানুহৰ মাজত থকা অসমিলমিলতাক বুজায়, কিন্তু এই ডাইভাৰ্চিটিয়েই মানুহক একত্ৰিত কৰি তোলে। আৰু আমাৰ দেশ ভাৰতবৰ্ষ হৈছে ইউনিটি ইন ডাইভাৰ্চিটিৰ উদাহৰণ দিয়া এখন শ্ৰেষ্ঠ দেশ, কাৰণ আমাৰ দেশত বিভিন্ন ভাষাৰ, বিভিন্ন ধৰ্মৰ, বিভিন্ন বৰ্ণৰ মানুহ আছে, কিন্তু আমি এক নাগৰিক হিচাপে, এক ভাৰতীয় হিচাপে আমি জীয়াই আছোঁ। গতিকে এই ভাৰতবৰ্ষৰ মানুহৰ মাজত থকা যি এই বিচিত্ৰতা, অসমিলমিলতা, এই অসমিলমিলতাই আমাক একত্ৰিত কৰি তুলিছে। দেন ডাইভাৰ্চিটি ইমপ্লাইজ দ্য ডিফাৰেঞ্চেছ অৱ পিপল ইন ৰেচপেক্ট টু ডিফাৰেণ্ট কেটেগৰিজ, অৰ্থাৎ বৈচিত্ৰতাই মানুহৰ মাজত যি বিভাদ সৃষ্টি কৰে বা মানুহৰ মাজত যি বিভিন্ন বৈচিত্ৰতাসমূহক চিনাক্ত কৰি তোলে, এই বৈচিত্ৰতাসমূহ কিছুমান বিশেষ ভাগত বিভক্ত। সেইসমূহ হৈছে ৰেছ, অৰ্থাৎ জাতি, কালাৰ, বৰ্ণ, ধৰ্ম, ছেক্স, লিংগ, মেৰিটেল ষ্টেটাছ, বিবাহিত, অবিবাহিত, ফেমিলি ষ্টেটাছ, পৰিয়ালৰ মৰ্যাদা, মেণ্টেল ডিছএবিলিটি, মানৱীয় সক্ষমতা, এথনিক ৰিজন, এটচেট্ৰা এণ্ড এটচেট্ৰা, অৰ্থাৎ জন্মৰ স্থান, জন্মৰ ক্ষণ আদি বিভিন্ন বয়স, বিবাহৰ যি মৰ্যাদা, এই সকলোসমূহ বিষয়ৰ ওপৰত নিৰ্ভৰ কৰি মানুহৰ মাজত থকা যি পাৰ্থক্যতা, ভিন্ন বৈশিষ্ট্য, সেয়াই হৈছে বৈচিত্ৰতা। এতিয়া আমি জানিব লাগিব যে এই ডাইভাৰ্চিটিৰ লগত কিছুমান সমস্যা জড়িত হৈ আছে, সেইসমূহনো কি। যিহেতু আমি শিক্ষাৰ বিষয়ে পাতিছোঁ, শিক্ষাৰ বিষয়ে আমি আলোচনা কৰিছোঁ, গতিকে আমি ডাইভাৰ্চিটিৰ ক্ষেত্ৰত, ডাইভাৰ্চিটিৰ বাবে শিক্ষাৰ ক্ষেত্ৰত যিসমূহ সমস্যাৰ সৃষ্টি হয়, সেই সমস্যাৰ বিষয়ে আমি ক'ব লাগিব। আমি জানো যে আমাৰ দেশৰ সংবিধানখনে সকলো শিক্ষাৰ্থীকে, সকলো শিশুকে সমান অধিকাৰ দিয়াৰ কথা উল্লেখ কৰি গৈছে। অনুচ্ছেদ 45ত, 45 অনুচ্ছেদত কৈ থৈ গৈছে যে ভাৰতবৰ্ষৰ সংবিধানে 6-14 বছৰ বয়সৰ প্ৰতিজন শিশুকে ফ্ৰী এণ্ড কম্পালচৰী, অৰ্থাৎ বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষা প্ৰদান কৰিব। দেন আৰ্টিকল 29 সংবিধানৰ অনুচ্ছেদ 29 অনুসৰি কোৱা হৈছে যে দেশৰ চৰকাৰৰ পৰা অনুদান পোৱা কোনো শিক্ষানুষ্ঠানে কোনো শিক্ষাৰ্থীকে ধৰ্ম, জাতি, ভাষা বা আন কোনো বিষয়ৰ ওপৰত নিৰ্ভৰ কৰি বা সেইসমূহ নিৰ্বিশেষে তেওঁলোকক বিদ্যালয়ত নামভৰ্তিকৰণৰ পৰা তেওঁলোকক বঞ্চিত কৰিব নোৱাৰে। অৰ্থাৎ দেশৰ চৰকাৰৰ অনুদানৰে যিসমূহ বিদ্যালয় স্থাপন হৈছে, সেই বিদ্যালয়সমূহে কোনো শিক্ষাৰ্থীকে জাতি, ধৰ্ম, বৰ্ণৰ নামত শিক্ষা লাভৰ পৰা বঞ্চিত কৰিব নোৱাৰে।
ইয়াৰ উপৰিও ভাৰতবৰ্ষৰ সংবিধানৰ আন আন প্ৰস্তাৱ আৰু অনুচ্ছেদসমূহত ৰাইট টু এডুকেশ্যন অৰ্থাৎ শিক্ষাৰ অধিকাৰ সম্পৰ্কে বিভিন্ন ধৰণৰ কিছুমান ব্যৱস্থা আছে। ইয়াৰ উপৰি ভাৰতবৰ্ষত বৰ্তমানলৈকে যিমান কমিশ্যন আয়োগ বা নীতি হৈছে, নতুন শিক্ষা নীতিয়েও শিক্ষাৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰিছে আৰু এই শিক্ষাৰ বাবে বিভিন্ন ধৰণৰ প্ৰচেষ্টা ইতিমধ্যে কৰা হৈছে। কিন্তু বহু সময়ত দেখা যায় যে ডাইভাৰ্চিটিৰ বাবে অৰ্থাৎ বৈচিত্ৰতাৰ বাবে বহু সংখ্যক ল'ৰা ছোৱালী এতিয়াও শিক্ষাৰ পৰা বঞ্চিত হৈ আছে বা শিক্ষাৰ সুবিধা লাভৰ পৰা বঞ্চিত হৈ আছে, যে নিজৰ বৰ্ণৰ বাবে, নিজৰ ধৰ্মৰ বাবে বা আদিবাসী হোৱা বাবে বহু সংখ্যক আদিবাসী ল'ৰা ছোৱালী শিক্ষাৰ পৰা বঞ্চিত হৈ আছে। গতিকে এই যি ডাইভাৰ্চিটিৰ বাবে সৃষ্টি হোৱা যি সমস্যা, এই সমস্যাসমূহ একমাত্ৰ নিবাৰণ কৰিব পাৰে শিক্ষানুষ্ঠানসমূহে। কিদৰে? এভৰি স্কুল হোৱাট এভাৰ ইটছ ইনটেক্ট অৰ হুৱেৰ এভাৰ ইট ইজ লোকেটেড ইজ ৰেছপনচিবল ফৰ এডুকেটিং চিলড্ৰেন এণ্ড ইয়ং পিপল হু লিভ এণ্ড ৱৰ্ক ইন এ কাউণ্ট্ৰি হুইচ ইজ ডাইভাৰ্চ ইন টাৰ্মছ অফ কালচাৰ, ৰিলিজিয়াছ অৰ বিলিফ, ethnicities and social background, অৰ্থাৎ সকলো বিদ্যালয়ে, প্ৰতিখন বিদ্যালয়ে সেই বিদ্যালয়সমূহৰ ইনটেক কেপাচিটি অৰ্থাৎ শিক্ষাৰ্থী লোৱাৰ যি তেওঁলোকৰ যি ইনটেক থাকে, সংখ্যা থাকে, সেই সংখ্যা যিয়েই নহওক, সেই শিক্ষানুষ্ঠান য'তেই য'তেই স্থাপিত নহওক, সেই প্ৰতিখন শিক্ষানুষ্ঠানে সকলো শিশুকে, এখন দেশত বাস কৰা দেশৰ নাগৰিকসকলক, যিসকলৰ মাজত সাংস্কৃতিক, ধৰ্মীয় বিশ্বাসৰ তাৰতম্য থাকিব পাৰে, সকলোকে তেওঁলোকে শিক্ষা প্ৰদান কৰা উচিত, সেয়া তেওঁলোকৰ দায়িত্ব। Then the educational institution allow and enables their pupil to mix with those who come from different background. এখন বিদ্যালয়ত বিভিন্ন পৰিয়ালৰ, বিভিন্ন সামাজিক আৰু সাংস্কৃতিক পটভূমিৰ পৰিয়ালৰ শিশু আহে, সন্তান আহে বা শিক্ষাৰ্থী আহে। গতিকে বিদ্যালয়খনেই হৈছে একমাত্ৰ এনেকুৱা এক অনুষ্ঠান আৰু শিক্ষক শিক্ষাৰ্থীসকল হৈছে এনেকুৱা এক মাধ্যম, যি মাধ্যমে সেই বিভিন্ন পটভূমিৰ পৰা অহা শিশুসকলৰ মাজত, শিক্ষাৰ্থীসকলৰ মাজত এক সমিলমিলতা আনিব পাৰে। Then school and other educational institution must give the pupil the opportunity to learn with, from and about those from different background or diversity. এই বিদ্যালয়সমূহে শিশুসকলক এনেকুৱা এক সুবিধা প্ৰদান কৰিব পাৰে যি সুবিধাৰ দ্বাৰা বঞ্চিতসকলে শিক্ষা আহৰণ কৰিব পাৰে আৰু বিদ্যালয়ত থকা শিশুসকলে যিসকল বঞ্চিত হয় তেওঁলোকৰ সৈতে এক সুসম্বন্ধ স্থাপন কৰিবলৈ। গতিকে শিক্ষকসকলে, বিদ্যালয় কৰ্তৃপক্ষই এই বৈচিত্ৰতা, শিক্ষাৰ ক্ষেত্ৰত থকা যি বৈচিত্ৰতা, এই বৈচিত্ৰতা ভংগ কৰাত যথেষ্টখিনি সহায় কৰিব পাৰে। বৈচিত্ৰতা বুলি ক'লে তেওঁলোকৰ পাৰদৰ্শিতা বা তেওঁলোকৰ কৃতিত্ব নহয়, কিন্তু বৈচিত্ৰতাৰ বাবে যিসকল শিশু শিক্ষাৰ পৰা বঞ্চিত হৈছে, সেই বঞ্চিত শিশুসকলক বিদ্যালয়লৈ আনি সমশিক্ষা প্ৰদান কৰি এক বিদ্যালয়ৰ এক শিক্ষাৰ্থীৰ যি ধাৰণা, সেই ধাৰণা প্ৰদান কৰিব পাৰে। গতিকে শিক্ষাৰ্থীসকল, এই মডুলত আমি বৈচিত্ৰতা আৰু বৈচিত্ৰতাৰ লগত জড়িত শিক্ষামূলক সমস্যা আৰু সেই সমস্যাসমূহ শিক্ষানুষ্ঠানসমূহে আপোনালোকে কিদৰে হেণ্ডেল কৰিব পাৰে, আপোনালোকে কিদৰে কণ্ট্ৰল কৰিব পাৰে বা সেইসমূহ সমাধান কৰিব পাৰে, সেই বিষয়ে আলোচনা কৰিলোঁ। ইয়াৰ নেক্সট ভিডিঅ'টোত আমি অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ বিষয়ে আলোচনা কৰিম। চ' লেটছ মিট ইন দ্য নেক্সট ভিডিঅ' উইথ দ্য টপিক ইনক্লুচিভ এডুকেশ্যন। থেংক ইউ।